এই ডিলিমিটেশনে খিলঞ্জীয়া মানুহৰ স্বার্থ সুৰক্ষিত কৰিব আৰু আপোনালোকে নিজে দেখিছে ইতিমধ্যে কলে কার্বিয়াংলংত এটা সিট বহা গুৱাহাটীত এটা সিট বহা বা কোকৰাঝাৰত এটা সিট বহা ধেমাজিত এটা সিট বহা দেখিছোঁ আমাৰ লক্ষীমপুৰত এটা সিট বহা দেখিছোঁ তিনিচুকীয়াত এটা সিট বাঢ়িব বুলি আমি দেখিছোঁ ইয়ে খিলঞ্জীয়া মানুহখিনিৰ আৰু যিসকলে শ শ বছৰ ধৰি হাজাৰ হাজাৰ বছৰ ধৰি অসমত বসবাস কৰি আছে তেওঁলোকৰ ৰাজনৈতিক অধিকাৰ সুনিশ্চিত কৰিব বুলি মই অনুভৱ কৰোঁ কিন্তু এটা কথা মই কওঁ কেইজনমান বদনে নতুন বদনে বৰ্তমানৰ বদনে এই ডিলিমিটেশ্যনৰ এগেইনষ্টত সুপ্ৰিম কোৰ্টত কেছ কৰিছে কিন্তু মই ভাবোঁ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এই কথা বিষয়বিলাক জানে আৰু তেওঁলোকৰ চাগে ড্ৰাফ্ট প্ৰকাশত ইয়াৰ প্ৰভাৱ নপৰে নহ'লেতো তেওঁলোকে নিশ্চয়কৈ নকৰিলে হয় কিন্তু মোৰ এটা কথা দুখ লাগিছে কংগ্ৰেছে এই বদনকেইজনৰ লগতেই মিত্ৰিয়ালি কৰে আৰু বদনকেইজনৰ কথাক তেওঁলোকে কালিৰ পৰা আগুৱাই দিছে গতিকে আধুনিক অসমৰ বদনকেইজনক কংগ্ৰেছে অসমীয়াই চিনাক্ত কৰিব চিনাক্ত কৰিছে আৰু কংগ্ৰেছো তাৰ লগত লগ লাগিছে কংগ্ৰেছো সমানেই বদন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।